everyone and welcome back to my YouTube channel. খবৰ আপোনালোকে আশা কৰিছোঁ আপোনালোকে সবে বহুত ভালে আছে মই বেছি ঠিকে আছোঁ বহুত দিন ব্লগ দিয়া নাই হ্যাঁ বহুতে সুধিও আছিলে কি হ'ল ব্লগ চ্লগ নাই ইমান দিন একচুৱেলি ইমান এলাহ আহিছে ন ব্লগ বনোৱাই নাছিলোঁ তাৰপিছত ভাবিলোঁ আজি ব্লগটো বনাব বনতাইহে আজি বনানাই পাৰেগা কিয়কি আজি মেৰা বাৰ্থডে থেংক ইউ চ' মাছ গাইজ ৰাতিপুৱাৰ পৰা সবে ফোন কৰি আছে ফ্ৰেণ্ডচ ফেমিলি ৱেল উইচাৰ্চ ইমান দিনৰ সবৰে ব্যস্ত লাইফ আজিকালি যিহেতু বাট তথাপিও তাৰ মাজত অলপমান সময় ওলাই উইচ কৰিছে এইটো মোক মানে বহুত আৰু বহুত ভাল লাগিছে চ' এতিয়া ৰাতিপুৱাৰ পৰা ইমান বৰষুণ তিনিচুকীয়াত মই আপোনাক দেখাই আছোঁ এক ছেকেণ্ড দি আছে নন ষ্টপ ৰাতিপুৱা ভাবিলোঁ ৰাতিপুৱা উঠিলোঁ সাৰ পালোঁ চাৰিটা বজাত দেখিছোঁ আৰু বৰষুণ দি আছে এই তেতিয়ালৈকে বন্ধ হ'ব চাগে আকৌ শুলোঁ আগতে চাৰিটা বৰষুণ দি আছে সাতটা বাজিলে আঠটা বাজিলে তেতিয়া বাজি নন ষ্টপ দিছে অলপ কমিছে এতিয়া মানে স্পীডটো বাট বৰষুণ দিয়ে আছে আজি কি হৈছে নাজানো আৰু তো আজি আমি ওলাই যাম ভাবিছিলোঁ অলপ মন্দিৰলৈ কিন্তু বৰষুণ ইমান দিছে কাৰণে যাবই পৰা নাছিলোঁ এতিয়া চাওঁ যদি ওলাই যাওঁ ক'ত যাওঁ কি কৰোঁ গধূলি কিবাকিবি প্লেন কৰিছোঁ কি কৰিছোঁ আপোনালোকক দেখাম আৰু চাই থাকিব ব্লগটো ব্লগ বহুত দিন বনোৱাও নাই পিছে সেইকাৰণে ভাবিলোঁ আজি ভালকৈ ব্লগ এটা বনাওঁ আৰু শ্বেয়াৰ কৰোঁ আপোনালোকক কি কৰি আছোঁ কি নাই তিনিচুকীয়াতে আছোঁ বৰ্তমান আৰু মাজতে বহুত দিন আছিলোঁ তেজপুৰত তিনি সপ্তাহমান কিন্তু তেতিয়া ব্লগ বনোৱা নহ'ল চ' সেয়া ভাবিলোঁ আজি সেইকাৰণে ব্লগটো বনাওঁ স্পেচিয়েলি ফ্ৰম ইউ গাইজ চ' তেতিয়াহ'লে চাওঁ এতিয়া কি কৰে মিষ্টাৰ সুধি লওঁ ব্ৰেকফাষ্ট মানে অলপমান দালিয়া খালোঁ যিহেতু বৰষুণ দি আছে ইমান ৰাতিপুৱাতো যাব নোৱাৰিলোঁ বুলি কিবা এটা পেট পূজা কৰি লওঁ অলপমান নহ'লে আকৌ বেছি লং গেপ হৈ যোৱা যায় আৰু বতৰো বেয়া আছিলে চ' ইমান দেৰি ৰখি থকাতকৈ আকৌ ভোকো লাগে নহয় তো অলপমান দালিয়া খাই লওঁ খিচিৰি বনাই চ' এতিয়া চাওঁ কি হয় দেখাই থাকিম আপোনালোক কি হয় কি নহয় গোটেই দিনটো চাই থাকিব ব্লগটো চ' গাইজ আই এম ৰেডি চিম্পল কুৰ্তা এটা পিন্ধিছোঁ জলজুলি মন্দিৰ গৈ আহোঁ আৰু গধূলি প্ৰগ্ৰামটো বেলেগ হয় সেইফালে বতৰ আকৌ ক'লা কৰি আনি আছে অলপমান বগুৰ ৰখিছে বৰষুণ বাট ইয়াৰ কাম আছে এৰি থাকিব আমি নিজৰ কাম কৰি দিম হয় নে হা জলদি আহা হেল্ল' কৈ দিয়া হেল্ল' আজি মোৰ মনৰ বাৰ্থডে মন্দিৰ পাওঁগৈ আপোনালোকে ব্লগটো চাই থাকিব ক'ত ক'ত যাম কি কৰোঁ মোৰ বাচ্চা নিচিনা কৈছে তো ব্লগ গাইছ তেতিয়াহ'লে গৈ থাকোঁ আৰু কি কৰোঁ কি নকৰোঁ দেখাই থাকিব আপোনাক চাই থাকিব ব্লগটো ৰাতিপুৱাৰ বৰষুণৰ অৱস্থা চাওক আমাৰ ঘৰৰ পৰা ওলোৱা ৰাস্তা পানী দিছে ইচ্ছাম এইটো পৰা ইমান লগে পানী হ'বই নলাটো নাইয়ে এইফালেও আছে আৰু আৰু দিয়ে আছে কি হ'ব নলা আছে ক'তনো এনেই খান্দি থৈহে দিছে আহিলে আকৌ বৰষুণ হয় নাই ডুবিলে আৰু গোটেই তিনিচুকীয়া আজি পানী পানী ৰে খাৰে পানী ৰে সেইটোৱে গান আহিছে মনত কৰিয়ে আছো দেখাই আছো আমাৰ গলিৰ পানীও দেখাই দিলো তিনিচুকীয়াৰ পানী তেজপুৰত পানী হোৱা নাই কৈছে
একবারে পেপে সো ভালকে পূজা কই ললু মানে মন্দির অল্প খালি আছে আহি আছে যদিও কম ন বতর বেয়া যায় পাই না নন স্টপ বরষুণ দি থাকলে কি হব সো এটা দর্শন চাকর কইল এটা আকো ঘরে বলি যাম ন চল মানুষ দেখাই না চাগে যাবে মো ব্লগত বহুত দিন হয়ে গেল মো দেখাই দিছ আইছে তো চল গই থাকো আই বালু ঘর পানিয়ে পানি সব ফেলে আমার কঠি আমি আপকে স্বাগত হে গাইস তো ইতিয়া সব আমি সামনে বলো রে শুরু কিন্তু মন বেয়া হবো সো ফাইনালি ঘর পেলো এটা অল্প রেস্ট করিম বাকি ভি খাম তারপর গধূলি বেলেগ বেলেগ প্ল্যান আছে দেখাম আপনার কম আপনার তেতালে অল্প খাই খুব কিনা কিনি বনাই লো ভোক লাগিছে লগ পাইছো আপনার অল দেরি পিছন চাই লগ তো সব লোক উতর রে হম ভি উতরতে হে চলো তো গাইজ আমি আহি পালো ধাবাত 37 আর ইয়াতে বমাহত আর আমি আর দাদা বউ হত তেনেকে আর বেশি মানু নাই আমি কিনি আর সব লোক সুমাই যাও তেতিয়া হলে বাড়িতে খাবলে অহা মানুষ মানে ধে কিন্তু উল্টা চাইড আছে মানুষখিনি এটা মই ময়ো উঠাই দিছো বার্থডে কোৱা মানে আমাকে একটু দিয়ে দো একটু হ্যাঁ তো মানে খায়নি বিছনা পাব লৈছো দাদা কাটা ধুনিয়াকে উলিয়াই দিয়া
আৰু মেইন কথা কি কি দিবা দিদা এইটো হৈ যা চাই লওঁ দাদা হেল্ল' দাদা ড্ৰিংক্স চফ ড্ৰিংক্স কিবা হ'ব নেকি চফ ড্ৰিংক্স কিবা হ'ব চ' গাইজ খোৱা বোৱা হ'ল আৰু এতিয়া মই যাবলৈ ওলাইছোঁ আৰু ভালে লাগিলে খানাটো ধুনীয়া আছিলে চবে ধুনীয়াকৈ এনজয় কৰি খালে চ' মোৰো ভাল লাগিছে এখাজ চবে মিলি খোৱা মজাটো বেলেগ হয়নে ফটো তোলা নাই ন ভিডিঅ' কৰি আছোঁ চ' কেনেকুৱা লাগিলে আজি খাই বৈ আমি এতিয়া যাব ওলাইছোঁ মই তাইৰে পাই সেইটো বাইক নহ'লে পেহীয়েকে মই তো এতিয়া আমি যাব ওলাইছোঁ চবে খাই বৈ ভাল লাগিলে তো বোলো গৈ থাকোঁ বোলো শুনো বোলা just hurt me just think about it but to hold me that you don't want to break I need some space just think about it maybe separate is better better so guys ghor ahi palu aru aji ditu phale ko phale gol halile aru godli futi gokoman koilu am ghor manok ni logote যিহেতু ইয়াতে থাকে চ' আৰু তেনেকৈ মোৰ বাৰ্থডেও নাপায় সিহঁতি চ' ভাবিলোঁ ল'ৰা চেলিব্ৰেট কৰোঁ অফক'ৰ্ছ মা পাপা নাই এইফালে তেজপুৰৰো মা দেউতা নাই চ' বেয়া লাগিছে বাট একো নাই নেক্সট ইয়েৰ একেলগে আমি চবেই আকৌ ফূৰ্তি এসাজ কৰিম ফূৰ্তি এসাজ মানে কি আৰু লগে লগে ভাগে এটা এসাজ ভাত খোৱা আৰু মৰম চেনেহে মাজত থকা তাকে জীৱন মই বিচাৰোঁ আপোনালোকে কি বিচাৰে আপোনালোকে তেনেকৈ বিচাৰে চাগে চ' আজি ব্লগটো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব ভাল লাগিলে শ্বেয়াৰ কমেণ্ট কৰিব আৰু থেংক ইউ চ' চ' মাচ ৰাতিপুৱাৰ পৰা বহুতে মোক মেছেজ আৰু ফোন কৰি আছে অফক'ৰ্ছ চ' বহুত ভাল লাগিছে এণ্ড থেংক ইউ চ' মাচ আই লাভ ইউ অল গাইজ চ' বাই আজি ব্লগটো মই শেষ কৰিছোঁ লাভ ইউ